ধানচাৰি স্কুলৰ সমস্যাটোক লৈ এই ধানচাৰি স্কুলত থাকি থকা শিক্ষক শিক্ষয়িত্ৰীসকলক তেওঁলোকে লেতেৰা ৰাজনীতিৰ পণবন্দী কৰিব বিচাৰিছে। অসমত ধানচাৰি স্কুলৰ সমস্যা দীৰ্ঘদিনৰ পৰা আছে আৰু ইয়াক অসম চৰকাৰে সমাধান কৰাৰ কাৰণে 2017 চনত এখন আইন যিখন বিস্তাৰিতভাৱে অসম বিধানসভাত আলোচনা হৈছে আৰু সেই আইনৰ অধীনত যিখিনি প্ৰাদেশিকীকৰণ যোগ্য সেই সকলো বিদ্যালয়ক প্ৰাদেশিকীকৰণ কৰা হৈছে, তাৰ শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী ছাৰ্ভিচ প্ৰাদেশিকীকৰণ কৰা হৈছে। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এই আন যিসকল যিখিনি বিদ্যালয় থাকি গ'ল সেই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আনকি মহাবিদ্যালয়ৰো শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকে মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছে, মোৰ লগত কেইবাবাৰো আলোচনা হৈছে আৰু তেওঁলোকক আমি কৈছোঁ যে আইনৰ কোনটো দফাৰ সংশোধনী বিচাৰে। আইনত কিছুমান কথা আছে যে 1/1/2006 এই 2006 বৰ্ষটোতে যিহেতু আছাম প্ৰাইভেট এডুকেশ্যনেল ইনষ্টিটিউচন এক্টখন পাছ হৈছে, গতিকে তাৰ পাছৰ তাৰিখ বা তাৰ পাছত প্ৰতিষ্ঠা কৰা বিদ্যালয় আমাৰ কাৰণে বিবেচনাযোগ্য নহয়। তাৰ আগত প্ৰতিষ্ঠা হোৱা যিসমূহ বিদ্যালয় আছে তেওঁলোকৰ ইছু ডেটক লৈ সমস্যা আছে। আমি বিকল্প বিচাৰিছোঁ যে আপোনালোকৰ স্কুলখন বৰ্তি থকাৰ কি প্ৰমাণ আছে, এই প্ৰমাণটো আমাক লাগিব। আইনখনে মিনিমাম এনৰোলমেণ্ট, বিদ্যালয় এখনৰ মিনিমাম এনৰোলমেণ্টৰ কথা কৈছে। এই মিনিমাম এনৰোলমেণ্ট LP স্কুল এখনৰ ক্ষেত্ৰত, MV স্কুল এখনৰ কাৰণে 30। এতিয়া 30টো যদি নামানো বুলি কয় তেনেহ'লে কিমান সংখ্যা হ'ব লাগিব, সেই সংখ্যাত আমি এটা সিদ্ধান্ত উপনীত হ'ব লাগিব। ক্লাছ 8 ৰাষ্ট্ৰীয় আমাৰ যি শিক্ষাৰ অধিকাৰ আইন, সেই শিক্ষাৰ অধিকাৰ আইন মতে 2009 চনৰ পৰাই ক্লাছ 8 এলিমেণ্টেৰী এডুকেশ্যনৰ অধীনত, এইটো ক্লাছ 8 ছেকেণ্ডেৰী এডুকেশ্যনৰ নহয়। এতিয়া ক্লাছ 8 এনৰোলমেণ্টটো হাইস্কুল এখনৰ কাৰণে গ্ৰাহ্য কৰিব লাগে বুলি কৈছে। এই গোটেইবিলাক কথা তেওঁলোকৰ লগত পুংখানুপুংখভাৱে আলোচনা হৈছে আৰু আইনৰ গণ্ডীৰ ভিতৰত যিখিনি কৰিব পৰা যায় সেইখিনি কৰাৰ প্ৰতিশ্ৰুতি দিছে। কিন্তু ইয়াক লৈ ৰাজনীতি কৰিবলৈ তেওঁলোকে আজি 20,000 সংখ্যা এটা লৈ আহিল। এতিয়া 20,000 সংখ্যা এটা লৈ আহি তেওঁলোকে এই যিসকল ধানচাৰি স্কুলত খাটি থকা শিক্ষক, তাৰে বহু বিদ্যালয় যিসমূহ হয়তো ইতিমধ্যে বন্ধ হৈছে বা তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা নিচেই কম, তেওঁলোকক পণবন্দী কৰি যিটো এটা লেতেৰা ৰাজনীতি কৰাৰ আৰম্ভ কৰিছে, এই লেতেৰা ৰাজনীতি কৰাৰ প্ৰৱণতাক মই গৰিহণা দিছোঁ আৰু গৰিহণা দি তেওঁলোকক প্ৰত্যাহ্বান জনাই পেলাই স্পষ্টভাৱে কি কৰিব লাগে সেই কথা তেওঁলোকে ৰাইজৰ আগত দাঙি ধৰাৰ কাৰণে আমি দাবী জনাইছোঁ। অসম চৰকাৰে বিদ্যালয় শিক্ষাৰ উন্নয়নৰ কাৰণে আমি ক'তো কোনো অসমীয়া মাধ্যমৰ বিদ্যালয় আমি বন্ধ কৰা নাই। মই পুনৰ কৈছোঁ, অসম চৰকাৰে অসমত যি মাধ্যমেৰে নহওক কোনো আমি বিদ্যালয় আমি বন্ধ কৰা নাই। বিদ্যালয়ৰ সংখ্যা যদি কমি গৈছে, একেটা কেম্পাছতে যদি আছে, ওচৰা ওচৰিতে আছে, আমি একত্ৰীকৰণ কৰিছোঁ, কিন্তু তাৰ লগে লগে আমি নতুন বিদ্যালয়ো আৰম্ভ কৰিছোঁ। আমি 100খন চাহ বাগিচা আদৰ্শ বিদ্যালয় স্থাপন কৰাৰ পাছত আৰু 100খন আদৰ্শ বিদ্যালয় আমি স্থাপন কৰাৰ দিশে আমি আগবাঢ়িছোঁ। যিখিনি নিবিদা হৈ গৈছে কামৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈ যাব। আমাৰ যি বিদ্যালয়সমূহ আছে তাক নৱনিৰ্মাণ কৰাৰ কাৰণে নতুনকৈ সম্পূৰ্ণ পুৰণা ঘৰটোৰ মেৰামতি নহয়, সম্পূৰ্ণ নতুন ঘৰ নিৰ্মাণ কৰাৰ কাম আৰম্ভ কৰিছোঁ। এই মাহটোৰ ভিতৰতে আমি 126খন এনেকুৱা বিদ্যালয়, মাধ্যমিক বিদ্যালয় 7 কোটি টকা ব্যয় সাপেক্ষে নতুন বিল্ডিং নিৰ্মাণৰ কাম আৰম্ভ কৰিম। ইয়াৰ লগে লগে আমি আন 60খন বিদ্যালয় আমাৰ নিশ্চিত আঁচনিৰ অধীনত 8 কোটি টকাকৈ সেইখিনিও পুনৰ নিৰ্মাণ কৰাৰ কাৰণে আমি কাম আৰম্ভ কৰিম। গতিকে অসমত বিদ্যালয় শিক্ষা, মহাবিদ্যালয় শিক্ষাত এটা নতুন যুগৰ সূচনা হৈছে। ইয়াত আমি এতিয়ালৈকে প্ৰায় 20,000ৰ অধিক এইখন মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বতে আমি শিক্ষকক নিযুক্তি দিলোঁ, খুব সোনকালে উচ্চ শিক্ষাই হওক বা বিদ্যালয় শিক্ষাই হওক, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত এটা নৱ জাগৰণ, নৱ যুগৰ সূচনা হৈছে। মই অসমৰ ধানচাৰি স্কুলসমূহত খাটি থকা যিসকল শিক্ষক, যিসকল
আইনগত বা কারিকরি কারণত যিসকলৰ প্ৰভিনচিয়েলাইজেশ্যন হোৱা নাই তেওঁলোকক পণবন্দী কৰি ৰাজনীতি নকৰিবৰ কাৰণে বিৰোধী দলক মই তেওঁলোকক আহ্বান জনাইছো আৰু তেওঁলোকক মই প্ৰত্যাহ্বান জনাই পেলাই কওঁ যে তেওঁলোকে স্পষ্টভাৱে কি কৰিব লাগে তাক আইনৰ দ্বাৰা তেওঁলোকে বিধিসন্মতভাৱে তেওঁলোকে তেওঁলোকৰ কথাখিনি ৰাখক বিধানসভাত তেওঁলোকে কথা ৰাখিব বিধানসভাত কথা ক'ব পাৰে কিন্তু তেওঁলোকে কোনো ধৰণৰ যুক্তি দিব পৰা নাই এইখন চৰকাৰে কিমান শিথিল হ'ব এনৰোলমেণ্ট এখন স্কুলত দুজন শিক্ষক সহ পি টি আৰ 15:1 আমি নামি গৈছো 30ৰ পৰা কিমান তাকলৈ যাব লাগে স্পষ্ট হবে 1/1/2006 কিয় সলনি কৰিব লাগে কোন চনলৈকে ল'ব লাগে স্পষ্টভাৱে তেওঁলোকে সাহস আছে যদি কওক এখন 2017 প্ৰাধিকৰণ আইন সেই আইনখনৰ দফাই দফাই তেওঁলোকে ৰাজহুৱাভাৱে তেওঁলোকৰ মন্তব্য তেওঁলোকৰ বক্তব্য ৰাখক বাকী আমি যিখিনি কথা শিক্ষক আজি ৰাতিপুৱাও মই কেইবাটাও শিক্ষক সংগঠনৰ লগত আলোচনা কৰিছো তেওঁলোকৰ যিখিনি জেনুইন সমস্যা আছে এই জেনুইন সমস্যাখিনি এটা পৰিসমাপ্তিলৈ আমি নিশ্চিতভাৱে লৈ যাম ইংৰাজীত মই যদি কয় যে এটা কালমিনেশ্যনলৈ আমি লৈ যাম অসমত শিক্ষা শিক্ষকৰ যিমান লিগেচি প্ৰব্লেম আছে এই লিগেচি প্ৰব্লেমসমূহক আমি এটা পৰিসমাপ্তি বা কালমিনেশ্যনলৈ লৈ যাম মোৰ লগত শিক্ষক সংগঠনসমূহে সহযোগিতা কৰি আছে আলোচনা চলিছে আমি নিশ্চিতভাৱে এই পৰিসমাপ্তিত আমি সফল হ'ম ধন্যবাদ সোনকালে আমাৰ বিজ্ঞাপনখিনি ওলাব পলম নহয় যিহেতু কিছু আমি আপোনালোকে জানে সংশোধনী হৈছে পূৰ্বৰ যিটো নম্বৰ দিয়াৰ বা বাছনি কৰাৰ যি প্ৰক্ৰিয়া আছিল তাৰ ঠাইত আমি এইবাৰ টেট পৰীক্ষাত অত্যাধিক গুৰুত্ব দি পেলাই আমি বাছনি কৰিম আৰু ছেকেণ্ডেৰী মানে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত আমি পোনপটীয়া পৰীক্ষা যিহেতু অনুষ্ঠিত কৰিম তাৰ প্ৰস্তুতিৰ কাৰণে আমি কিছু সময় লৈছো খুব সোনকালে বিজ্ঞাপন প্ৰকাশ কৰিছো পৰীক্ষা নাপাতে।